দেৱপথ হৈকা আজি লৈকে এই ৰাস্তাটো নাই দেখা নে দুলাখাই পঞ্চায়তৰ ৰাস্তাটো কালি কোৱা শুনিছোঁ এই ৰাস্তাটোৱে দি গৈছে দেখোন আপুনি এই এই ৰাস্তাটোৱে দি গৈছে এইডোখৰতো তেওঁ ৰ'ব লাগে হয় নাব আমি এইটোকে কৈছোঁ দেৱপথ হৈকা যদি হঠ আহক আছে আহক আজি আহক না আজি আহক এই ৰাস্তাটো চাবলৈ আজি আহক না কৈছোঁ নহয় হঠ আহক আছে রাজা অনুরোধ করক আজি মাতি দিয়কছুন কাবা যদি নাম বা আছে দেববর হইকা কাম নাই দেববর হইকা কাম নাই দেববর হইকা গো ব্যাক দেববর হইকা গো ব্যাক রিজার্ভ সরকার গো ব্যাক দেববর হইকা গো ব্যাক এই রাস্তা আমার লাগিব আজি 15 বছৰ দিন এনেধৰণেই পৰি আছে কোনো মানুহে আজি কোনো এয়ালটোত শিল এটা বা মাটি দি নেপালে বা চৰকাৰে একো অনুদান এটা নিদিলে নিদিয়াৰ কাৰণে এনেধৰণে এতিয়া বোকা হ'বলৈ পাইছে মানুহে আহি ইয়াত কাম কৰিবলগীয়া হৈছে গতিকে আমি তেওঁলোকক আমাৰ বিজেপি চৰকাৰে আগততো বাৰু কংগ্ৰেছ চৰকাৰে নিদিছিল নাই নাই বিজেপি চৰকাৰে এইটো কৈ আছে যে আমি ৰাস্তা পদূলি য'ত যিমান আছে সকলো বনাই দিছোঁ ক'ত বনাইছা তোমালোকে আমাৰতো ৰাস্তা নাই হোৱা বিজেপি চৰকাৰ বনোৱাহাতিত আমি এনেকুৱা অৱস্থা আমাৰ কাহিনীও নহয় তেওঁলোকে কৈ আছে বাতৰি শুনি থাকোঁ নহয় পঢ়ি থাকোঁ নহয় যে আমাৰ দিনত ৰাস্তা পদূলি চব ভাল হৈ গ'ল গতিকে তেওঁলোকে এইফালে এইয়ালে আহিলেহে গম পাব বা তেওঁলোকে তেওঁলোকৰ এই বিধানসভাৰ প্ৰতি যিসকল হেৰি আছে এম এল এ আছে তেওঁলোকৰ লগত আলোচনা নকৰে নেকি কৰে নকৰে মই নাজানো সেইটো কথা সেইবোৰ ওপৰমহলৰ কথা গতিকে এই বিধায়কজনৰ পৰা বিধায়কজন বিৰোধী পাৰ্টি তেওঁ গভৰ্ণমেণ্টৰ পাৰ্টি মানুহ নহয় কিন্তু গভৰ্ণমেণ্টৰ আমাৰতো এজন হেৰি আছে আজি এই ৰাস্তাটোত কিয় সমবেত হ'ল এই কথাষাৰে আমি ক'বলৈ বিচাৰিছোঁ যিহেতু আমি সংসদীয় গণতন্ত্ৰৰ আমাৰ মৌলিক অধিকাৰ আছে যিহেতু আমাৰ অন্ন বস্ত্ৰ আৰু বাসস্থান গতিকে এই যি অধিকাৰৰ ভিত্তিত থাকি আমাৰ যি মৌলিক অধিকাৰ এই অধিকাৰৰ ওপৰত আমি প্ৰতি পাঁচ বছৰ মূৰে মূৰে একোজন একোজন আমাৰ প্ৰতিনিধি আমি পঠিয়াই আহিছোঁ যিহেতু আমাৰ এই সমস্যাখিনি সমাধান কৰিবৰ কাৰণে কিন্তু আমাৰ দেখা গৈছে আজি স্বাধীনতাৰ 75 বছৰ পাৰ হৈ যোৱাৰ পাছতো আমি অতিকৈ পৰিতাপৰ বিষয় যে আমাৰ এই উঠি গজলাহঁতৰ যিটো ৰাস্তা এই ৰাস্তাটো আজিও এনেকুৱা এটা দেখিছেই আপোনালোকে যোৱা দিনত পৰিণত হৈছে যিহেতু বানপানী নামদাং আৰু দেওপানী আৰু কলিয়াপানী এই তিনিখন নদীৰে অন্তত এই ৰাস্তাটোৱে কি কৈছে প্লাৱিত কৰি ৰাখে আৰু সময়ত কি কৈছে কণ কণ ছাত্ৰ ছাত্ৰীসকলে আজি এই কাষতে আছে স্কুলটি এই স্কুলটোত অহা যোৱাৰ ক্ষেত্ৰত অন্যহাতেদি গড়াপানী স্কুললৈ এই পথেৰে আজি অহা যোৱা কৰে কিন্তু এনেকুৱা অৱস্থা এনেকুৱাই দুখৰ আজি হ'বলগীয়া হৈছে যে বেমাৰ এটা হ'লেও অন্তত আমি হাঙি ভাৰ লৈ এই ৰাজপথত থিয় কৰি ইয়াৰ পৰা গাড়ী মাতি নি আজি ৰোগীক অন্ত ৰোগগ্ৰস্ত আমি মেডিকেললৈ নিব পৰা হৈছে গতিকে যদি আমি তেনেকুৱা অৱস্থা হৈ থাকে আজি আমি যদি আমাৰ সমস্যাখিনি যদি গণতান্ত্ৰিক পৰ্যায়ত যদি সমস্যাবিলাক আমাৰ প্ৰতিনিধিয়ে সমাধানে নকৰে তেতিয়াহ'লে আমি অনাগত দিনত আমাৰ যি গণতান্ত্ৰিক ভোটাধিকাৰ আছে এই ভোটাধিকাৰৰ পৰা সাব্যস্ত কৰাৰ পৰা আমি সমূহ ৰাইজে এই অঞ্চলৰ পৰা আমি কি কৈছোঁ বিৰত থাকিম গতিকে ইয়াকে কৈ মোৰ সম্বক্তব্য